নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ এই আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এডমিশ্যন সম্বন্ধীয় দৰ্পণ পৰ্টেলত এটা নতুন আপডেটছ আহিছে সেই আপডেটছটো কি সবিশেষ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ চোৱা ছ' ইয়াতে তোমালোকে দেখা পাইছা নিউ বুলি লিখা আছে ইয়াতে অৰ্থাৎ এইটো অলপ আগতে প্ৰকাশ পাইছে ইয়াতে লিখা আছে ডেট এক্সটেণ্ডেড এইট ছেপ্টেম্বৰ টু এইটিন চেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ফৰ এডমিশ্যন ইন ইনষ্টিটিউচন ইয়াতে কোৱা হৈছে তোমালোকৰ এডমিশ্যনৰ যিটো ডেট সেই ডেটটো বৃদ্ধি কৰি দিয়া হৈছে অৰ্থাৎ আঠ ছেপ্টেম্বৰৰ পৰা ওঠৰ ছেপ্তেম্বৰলৈ এই ডেটটো বৃদ্ধি কৰি দিয়া হৈছে অৰ্থাৎ তোমালোকে আঠ ছেপ্টেম্বৰৰ পৰা ওঠৰ ছেপ্টেম্বৰৰ ভিতৰত যিকোনো কলেজত এডমিশ্যন ল'ব পাৰিবা আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈ কোনো কলেজত ছিট পোৱা নাই বা মেৰিট লিষ্টৰ নাম অহা নাই আৰু কোনোবা হয়তো ৱেইটিং লিষ্টত আছা তোমালোকে চিন্তা কৰিব নালাগে কিয়নো অসম চৰকাৰে এখন জাননী প্ৰকাশ কৰিছে য'ত কোৱা হৈছে সেই জানলীখন বিভিন্ন ধৰণৰ বিভিন্ন কলেজৰ প্ৰিন্সিপাললৈ প্ৰেৰণ কৰিছে তেওঁলোকে আৰু তাত কৈছে যে সেই কলেজবিলাকক তোমালোকৰ এডমিশ্যনৰ লোৱাৰ বাবে ব্যৱস্থা কৰিব লাগে ছ' আজিলৈ এইখিনি আপডেট আছিল তোমালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে প্লিজ মোৰ এই ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা আৰু মোৰ এই চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একাউণ্টটো প্ৰেছ কৰিবা যাতে আগলৈ মই এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন সম্বন্ধীয় যিকোনো ভিডিঅ' আপলোড দিলে সকলোৰে আগতে তোমালোকে নটিফিকেশ্যন পাই যোৱা ছ' আজিলৈ ইমানে থেংক ইউ ছ' মাছ